তাইৰ কোনোৱে নাই, একেবাৰে অকলশৰীয়া দুৰ্ভগীয়া ছোৱালীজনী। কি কৰিব তাই, কলৈ যাব? পৃথিৱীৰ সমস্ত দুখ যেন তাইৰ বাবে লিখিলে ভগৱানে, কাৰণ তাইক নিথৰুৱা কৰি গুচি গ'ল পিতৃ মাতৃ দুয়ো। দুমাহৰ ব্যৱধানতে পিতৃ মাতৃক হেৰুৱাই দিশহাৰা হৈ পৰিছে চিপাঝাৰৰ নিহাৰিকা শৰ্মা। চিপাঝাৰৰ দেওমৰ্ণৈ সমীপৱৰ্তী অঞ্চলৰ বৰিগাঁৱৰ নিবাসী নিহাৰিকা শৰ্মা। মাক দেউতাক আৰু তাই দিন হাজিৰা কৰি নিহাৰিকাৰ পিতৃয়ে কোনোমতে ঘৰখন চলাই আছিল যদিও তেওঁলোকৰ এখন আছিল সুখৰ সংসাৰ। কিন্তু তাইৰ মূৰত হঠাতেই ভাগি পৰিল আকাশখন। দুমাহৰ পূৰ্বে উচ্চ ৰক্তচাপত পিতৃ দুগ্ধৰাম শৰ্মাৰ বিয়োগ ঘটিছিল। ইয়াৰ পাছতেই দুৰাৰোগ্য ব্যাধিত আক্ৰান্ত হৈ পৰলোকগামী হয় মাতৃ ভবিতা শৰ্মাও। আৰু এতিয়া এই সংসাৰত একেবাৰে অকলশৰীয়া নিহাৰিকা। নিহাৰিকা বৰ্তমান স্নাতক প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী। পিতৃ মাতৃ দুয়োকে হেৰুৱাই নিথৰুৱা ছোৱালীজনীয়ে পিতৃ মাতৃৰ ফটোৰ কাষতেই বহি উচুপি উঠিছে। দেউতা দুই মাহ আগত ঢুকাইছে, মানে মাৰ কেঞ্চাৰ হোৱা বুলি চিন্তাতে দেউতা মানে প্ৰেচাৰ হৈ পৰি গৈছে, তেনেকুৱা ষ্ট্ৰক হৈ ঢুকাইছে। আৰু মাৰ কেঞ্চাৰ মানে মেইন চিকিৎসা হ'ব নাপালে, বেছি দুৰ্বল কাৰণে বেজী চেলাইন দি সুস্থ কৰি থাকোঁতে আৰু খাদ্য পাইপ লগা তাৰপিছতে ঢুকাই গ'ল। অভাৱ হৈছিলে, তাৰপিছত আয়ুষ্মান কাৰ্ডখনৰো অলপমান দেৰি হ'ল, তাৰপিছত অপাৰেশ্যনটো সেয়া হৈছে আয়ুষ্মান কাৰ্ডেৰে। এনেকৈ আৰু যিখিনি নকৰিলে নহয় সেইখিনি কৰি আছোঁ, আৰু ওচৰ চুবুৰীয়াই অলপ মানে এতিয়া সহায় কৰিছে, কিন্তু সকাম যোৱাৰ পিছত কেনেকৈ কি হয় মই একো ভাবি পোৱা নাই, যে চিন্তা হৈ আছে। মই এতিয়া একো ভাবিয়ে পোৱা নাই কেনেকৈ কাৰ লগত থাকিম, এতিয়া কোনো নাই, কোনো ৰখি নাথাকে, এইকেইদিন উপায় নাই কাৰণেহে আছে তেনেকৈ। শিক্ষাৰ ব্যৱস্থাটোত যিখিনি মানে খৰচ হয় মানে চলিবৰ কাৰণে বা পঢ়া শুনা কিতাপ কানি কিনা তেনেকুৱাখিনি মানে মই এতিয়া কেনেকৈ কি কৰিম, মই এজনী পঢ়ি থকা ছোৱালীহে, একো ইনকাম নাই, তাকে মানে সহায় বিচাৰিছোঁ আৰু, মানে হিমন্ত বিশ্ব ছাৰৰ ওচৰত সহায় বিচাৰিছোঁ। আৰু এদিনাখন বিধায়ক ছাৰ আহিছিলে, পৰমানন্দ ৰাজবংশী ছাৰ, তেওঁক এখন দৰখাস্ত দিছোঁ সাহাৰ্যৰ বাবে। দেওমৰ্ণৈ ডিগ্ৰী কলেজত পঢ়ি আছোঁ, মানে ফাৰ্ষ্ট ইয়াৰত এইবাৰ। মানে ওচৰ চুবুৰীয়া আৰু মানে বিচাৰ ল'ব অহা মানুহবিলাকে অলপ অলপ সহায় কৰি আছে বৰ্তমান, তেনেকৈ লাগি ধৰি দিছে আৰু। পিছতো মানে কি হয় মই একো নাজানো আৰু। এই ক্ষেত্ৰত অসম চৰকাৰ আৰু স্থানীয় বিধায়কে নিহাৰিকাক সহায় কৰিবলৈ আহ্বান জনাইছে দেওমৰ্ণৈ স্থানীয় লোকে। হয়, এইটো অতি দুখ লগা ছবি। আমাৰ চিপাঝাৰ বিধানসভা সমষ্টিৰ দেওমৰ্ণৈৰ এই বৰিগাঁৱত নিহাৰিকাৰ ঘৰ। নিহাৰিকাৰ পিতৃ দুমাহ আগতে মৃত্যু হৈছে আৰু মাতৃ 12 দিন হ'ল মৃত্যু হোৱা। দিন হাজিৰা কৰি এই পোহপাল দি থকা এই পৰিয়ালটোৰ এই নিহাৰিকাৰ পিতৃ মাতৃ নোহোৱা হৈ গ'ল। অতি দৰিদ্ৰ ঘৰৰ পৰিয়ালৰ ছোৱালী আৰু নিহাৰিকাৰ জীৱনৰ নিৰাপত্তাৰ কথা আহি পৰিছে। নিহাৰিকা দিশহাৰা হৈ গৈছে আৰু যিহেতু দেওমৰ্ণৈ স্নাতক মহাবিদ্যালয়ৰ প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী পঢ়ি আছে, পঢ়া শুনাৰো কথা আহি পৰিছে নিহাৰিকাৰ। এই ক্ষেত্ৰত আমি দেওমৰ্ণৈবাসী বৰিগাঁওবাসী স্থানীয় লোকে আমি বিভিন্ন ক্ষেত্ৰত সহায় সহযোগিতা কৰি আহিছোঁ আৰু আগলৈ কৰি যাব লাগিব। এই ক্ষেত্ৰত অসম চৰকাৰ আৰু স্থানীয় বিধায়ক মহোদয়ক আমি বিশেষভাৱে আহ্বান জনাইছোঁ স্থানীয় ব্যক্তি হিচাপে, যাতে নিহাৰিকাৰ জীৱনৰ নিৰাপত্তা আৰু নিহাৰিকা যাতে ভালদৰে জীৱন যাপন কৰিব পাৰে তাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব বুলি আমি বিশেষভাৱে অনুৰোধ জনালোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ চিপাঝাৰ।